নমস্কাৰ ছাত্ৰ ছাত্ৰীসকল আজি আমি ইয়াতে আলোচনা কৰিম দশম শ্ৰেণীৰ গণিতৰ চতুৰ্দশ অধ্যায়ৰ অনুশীলনী 14.3 ৰ ইয়াতে মই কুৱেশ্যন নম্বৰ 5 ৰ পৰা কুৱেশ্যন নম্বৰ 7 লৈ মই গোটেই গিটা অতি সহজ পদ্ধতিত ভালদৰে কৰি দিছো আশা কৰো তোমালোকে এই ভিডিওটো চোৱাৰ পিছত আৰু বেলেগ ভিডিও চাই থাকিব নালাগে গতিকে এতিয়া আমি 5 নম্বৰটো কৰিম 5 নম্বৰটোত কৈছে যে 400টা নিয়ন লেম্পৰ আয়ুসকাল তলৰ তালিকাত বিভাজন কৰি দিয়া হৈছে লেম্পৰ মধ্যমা আয়ুসকাল উলিওৱা এনেকুৱা মধ্যমা উলিওৱাটো কিমান কৰিছা গতিকে একদম ইজি গম পাইছানে একদম ইজি প্ৰসেস আমি তেনেকৈ এতিয়া আমি মধ্যমা উলিয়াব লাগে তো লেটস গো গতিকে এতিয়া আমি 5 নম্বৰ সলিউশনটো কৰিম 5 নম্বৰ সলিউশনত প্ৰথম আমি কি কৰিম তালিকাখন বনাই লম তালিকাখন কিতাপত যেনেকৈ দি আছে প্ৰথম তেনেকৈ বনাই লম গতিকে এইখন আমাক দিয়া আছে কিতাপত গতিকে আমি তাৰ পৰা সঞ্চয় বাৰংবাৰটাটো উলাই লম জানাই সঞ্চয় বাৰংবাৰটা CF কেনেকৈ উলাই এটো 14 আছে 14 plus 56 কৰিলে আমাৰ কিমান হ'ব 70 70 plus 60 কৰিলে আমাৰ কিমান হ'ব আমাৰ 130 plus 86 কৰিলে আমাৰ কিমান হ'ব আমাৰ 216 আৰু 7 plus 74 কৰিলে আমাৰ কিমান হ'ব আমাৰ 290 মানে কিমান হ'ব আমাৰ 290 আৰু আমাৰ 62 কৰিলে আমাৰ কিমান হ'ব আমাৰ 352 plus 48 কৰিলে আমাৰ কিমান হ'ব আমাৰ 400 ঠিক আছে গতিকে n ৰ মানটো আমি কিমান পালো আমি n ৰ মানটো আমি 400 পালো n/2 মানে আমি কি কলো 400 ক যদি আমি 2 দি হৰণ কৰো আমাৰ কিমান হ'ব আমাৰ 200 হ'ব ঠিক আছে এতেকে আমি লিখবা লাগব যে এতেকে মধ্যমা আমি না লিখবা লাগব যে এতেকে মধ্যমা শ্ৰেণীটো হল মধ্যমা শ্ৰেণীটো আমাৰ কিমান হ'ব আমাৰ 3000 ৰ পৰা 3500 গতিকে মধ্যমা শ্ৰেণীটো এটো হল মানে না আমি এটা লিখবা পাৰো যে হিয়াৰ মানে l ইকুৱেল টু আমাৰ কিমান হল আমাৰ l ৰ মানটো 3000 হল তাৰ পিছত CF টো আমি কিমান পালো সঞ্চয় বাৰংবাৰটা কেনেকৈ উলে আমাৰটো সঞ্চয় বাৰংবাৰটা মানে CF টো আমাৰ কিমান হ'ব আমাৰ 130 মানে আমাৰ এটো মাজৰ গুণটো আছে 86 ইয়াৰ আগৰ গুণ আছে 130 গতিকে এটো হ'ব আমাৰ 130 টো হ'ব আমাৰ CF কেনেকৈ উলে মই শিকাই দিছো হয়নে তাৰ পিছত F মানে আমাৰ এটো কোনটো হ'ব আমাৰ 86 এ হ'ব মানে নাই আমাৰ কিমান হ'ব 86 এ হ'ব এটো বুজি পাইছা F টোৰ মান কি হ'ব আমাৰ 86 ওকে তাৰ পিছত আৰু h মানে কি উচ্চ সীমাৰ পৰা নিম্ন সীমাটো বিয়োগ কৰিলে কিমান হ'ব আমাৰ 500 এতেকে মধ্যমা ইকুৱেল টু কিমান হ'ব আমাৰ l plus n/2 minus CF minus CF divided by F into H এটো হয়নে নাই গতিকে l ৰ মান কিমান আছে আমাৰ 3000 আছে প্লাস n/2 ৰ মান কিমান আছে আমাৰ n/2 ৰ মান আছে আমাৰ 200 CF ৰ মান আছে আমাৰ 130 F ৰ মান আছে আমাৰ 86 H ৰ মান আছে আমাৰ কিমান 500 গতিকে এটো যদি আমি কৰো কিমান হ'ব আমাৰ 3000 কিমান হ'ব আমাৰ 3000 plus 200 ৰ পৰা 200 ৰ পৰা 130 গলে আমাৰ কিমান হ'ব আমাৰ 70 by 86 into 500 না তাৰ পিছত আমি যদি কাটাকাটি কৰো কিমান বা যাব আমাৰ 43 আৰু এটো কৰিলে আমাৰ 250 ওকে তাৰ পিছত যদি মই এটা কৰো কিমান হ'ব আমাৰ 3000 প্লাস তাৰ পিছত 70 250 কৰিলে আমাৰ কিমান হ'ব 1750043D ওকে ইয়াতে থাকিল আমাৰ 3000 প্লাস 43D 17500 কৰিলে আমাৰ 406.97 গতিকে এটা যদি আমি প্লাস কৰো কিমান হ'ব আমাৰ 3406.97 ইমান হ'ব গতিকে এটো আছিল আমাৰ বুজি পাইছা নে তোমালোক গতি ইয়াৰ পিছত থাকিল আমাৰ 6 নম্বৰটোত আমাক কি উলাব দিছে মধ্যমা তাৰ পিছত মাধ্য আৰু বহুলক তিনিটা বস্তু উলাব দিছে গতিকে তোমালোকক মই মধ্যমা উলিয়া শিকিছো মাধ্য উলিয়াও শিকিছো আৰু বহুলক উলিয়াও শিকিছো গতিকে এইটো তোমালোকৰ বাবে থাকিল প্লিজ একদম মোক এনসাৰ কমেন্টত জনাবলৈ নাপাহৰিবা এটো তোমালোকে কৰিবাই নিশ্চয় কৰিবা ঠিক আছে এটো তোমালোকৰ বাবে থাকিল তাৰ পিছত আমি আহিছো 7 নম্বৰলৈ 7 নম্বৰটোত কৈছে যে তলৰ বিভাজনে এটা শ্ৰেণী কোঠাৰ 30 জন ছাত্ৰ ছাত্ৰীৰ ওজন নিৰূপণ কৰে ছাত্ৰৰ মধ্যমা ওজন নিৰ্ণয় কৰা মানে ইয়াত দিয়া আছে গতিকে অনলি কি কৰিব দিছে আমাক মধ্যমা নিৰ্ণয় কৰিব দিছে তো লেটস গো আমি এতিয়া 7 নম্বৰটো কৰো ওকে 7 নম্বৰ সলিউশন ঠিক আছে আমি প্ৰথম লিষ্টখন বনাই লম গতিকে এইখন আমাক দিয়া আছে 7 নম্বৰটোত আমি হিখিনি লিখি ললো গতিকে CF টো আমি উলিয়াব লাগে CF টো 2 আছে 2 হ'ব 2 plus 3 5 হ'ব 5 plus 8 13 হ'ব 13 plus 6 19 হ'ব 19
প্লাছ 6 25 হ'ব 25 প্লাছ 3 28 হ'ব 28 প্লাছ 2 আমাৰ কিমান হ'ব 30 হ'ব ঠিক আছে গতিকে আমি n ৰ মানটো আমি কিমান পালো আমি 30 পালো আমি যদি n/2 কৰো 2 এৰে 30 নকৰা কৰো আমি কিমান পাম আমি 15 পাম ওকে আমাৰ এতেকে মধ্যমা শ্ৰেণীটো কিমান হ'ব এটো 1 2 3 1 2 3 মানে মাজৰ কোনটো হ'ব এইটো হ'ব ন এইটো হ'ব আমাৰ মধ্যমা শ্ৰেণীটো গতিকে আমি লিখিব লাগিব যে এতেকে মধ্যমা শ্ৰেণীটো হ'ব আমাৰ কিমান হ'ব 55 ৰ পৰা 60 লাগি ইয়াতে আমি লিখিলো যে হিয়াৰ মানে ইয়াত l = 55 CF টো আমি কিমান পাম CF টো যেটো মধ্যমা শ্ৰেণীৰ মানে যেটো আগৰ শ্ৰেণী তাৰ আগেৰে যেটো থাকে হেতু আমাৰ কি হয় আমাৰ CF হয় হয়না CF টো আমি উলিয়াটো শিকাইছো গতে 13 তাৰ পিছত F = কিমান হ'ব আমাৰ F = 6 হ'ব মানে এটো হ'ব F ৰ মান 6 তাৰ পিছত আৰু h মানে কি আমাৰ h মানে উচ্চ সীমা বিয়োগ নিম্ন সীমা উচ্চ সীমাৰ পৰা নিম্ন সীমা করলে আমাৰ কিমান হ'ব আমাৰ 5 গতিকে এতেকে আমি লিখবা লাগিব যে এতেকে মধ্যমা = L plus n/2 minus CF divided by F into H okay গতিকে L ৰ মান কিমান আছে আমাৰ 55 plus n/2 ৰ মান আমাৰ কিমান আছে n/2 ৰ মান আছে আমাৰ 15 minus CF ৰ মান আমি 13 পাইছো F ৰ মান 6 পাইছো H ৰ মান 5 পাইছো গতিকে 55 plus 15 পৰা 13 গেলে আমাৰ কিমান 2/6/5 into 5 গতিকে 55 plus 2 * 10/6 হয়নে গতিকে এটা আমাৰ কিমান হ'ব = 55 plus 6 ৰে 10 হৰণ কৰিলে কিমান 6 ৰে 10 হৰণ কৰিলে আমাৰ 1.67 গতিকে আমাৰ কিমান হ'ব 56.67 প্ৰায় এটুৱে বুজি পাইছানে তোমালোক এটুৱে গতিকে ভিডিওটো আজিলৈকে ইমানখিনি আছিল আশা কৰো তোমালোকে বুজি পাইছা আৰু যদি বুজি পালে তেনহলে ভিডিওটো লাইক কৰিব আৰু চেনেলটো সাবস্ক্ৰাইব কৰিব থ্যাংক ইউ